রাজ্যত চলি আছে হুদখোরৰ বিৰুদ্ধে অভিযান। সেই সময়তে সুদৰ টকাক লৈ নিশা গৌরীপুরত ভয়ঙ্কর মারপিটর ঘটনা। অভিযোগ অনুসৰি আলমগঞ্জ অষ্টমিৰিছৰ গাঁৱৰ উমৰ আলিয়ে দীর্ঘদিনৰ পৰাই চলাই আহিছে অবৈধ সুদৰ ৰমৰমীয়া বেহা। সুদত টকা দি বিভিন্নজনক হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন হৈছে এই উমৰ আলিৰ বিৰুদ্ধে। কেইবছৰমান পূৰ্বে জহৰউদ্দিন নামৰ এজন লোকে উমৰ আলিৰ পৰা 1.5 লাখ টকা সুদত লৈছিল। জহৰ আলিয়ে 75 লাখ টকা পৰিশোধ কৰিছিল, কিন্তু সম্পূৰ্ণৰূপে টকাখিনি পৰিশোধ কৰিব পৰা নাছিল, যাৰ বাবে উমৰ আলি আৰু তেওঁৰ ভাই ভতিজাসকলে জহৰউদ্দিনৰ মাটিডোখৰৰ চেষ্টা চলায়। নিশা জহৰউদ্দিনৰ মাটিডোখৰত খুটা দিবলৈ যাওঁতে জহৰউদ্দিনৰ পক্ষই বাধা প্ৰদান কৰাত উমৰ আলিৰ পক্ষই বেয়াকৈ মাৰপিট কৰে জহৰউদ্দিনৰ পৰিয়ালৰ কেইবাগৰাকীও সদস্যক। ঘটনা হল, আমাৰ সৰু এটা ভাই উমৰৰ কাছে জিগা সুদি আনিছিল 1.5 লাখ। তারপর টাকাটা ক্যাশ টাকাটা ঘুরা দিছে এই 2 মাস 75,000। টাকাটা ব্যাক করে দিছে এই 2 মাস লাভের টাকা পাবো। 2 মাস লাগে টাকা পাবো, ওই টাকাটা ভাইটা দিতে পারতেছে না, না দেওয়ার কারণে এই পুরা হারাশাস্তি লাগা দিছে। ফাইনাল আমার ফাইনাল খেতে খোটা কাটছে, মারিলে ওমর, তারপর সাইপুর, কুসুনি, মনসের, আইনাল। ইফালে এই ঘটনাত আহত জহৰউদ্দিনক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যত চলি আছে সুদখোৰৰ বিৰুদ্ধে অভিযান। সেই সময়তে সুদৰ টকাক লৈ নিশা গৌৰীপুৰত ভয়ংকৰ মাৰপিটৰ ঘটনা। অভিযোগ অনুসৰি আলমগঞ্জ অষ্টমিৰিছৰ গাঁৱৰ উমৰ আলিয়ে দীৰ্ঘদিনৰ পৰাই চলাই আহিছে অবৈধ সুদৰ ৰমৰমীয়া বেহা। সুদত টকা দি বিভিন্নজনক হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন হৈছে এই উমৰ আলিৰ বিৰুদ্ধে। কেইবছৰমান পূৰ্বে জহৰউদ্দিন নামৰ এজন লোকে উমৰ আলিৰ পৰা 1.5 লাখ টকা সুদত লৈছিল। জহৰ আলিয়ে 75 লাখ টকা পৰিশোধ কৰিছিল, কিন্তু সম্পূৰ্ণৰূপে টকাখিনি পৰিশোধ কৰিব পৰা নাছিল, যাৰ বাবে উমৰ আলি আৰু তেওঁৰ ভাই ভতিজাসকলে জহৰউদ্দিনৰ মাটিডোখৰৰ চেষ্টা চলায়। নিশা জহৰউদ্দিনৰ মাটিডোখৰত খুটা দিবলৈ যাওঁতে জহৰউদ্দিনৰ পক্ষই বাধা প্ৰদান কৰাত উমৰ আলিৰ পক্ষই বেয়াকৈ মাৰপিট কৰে জহৰউদ্দিনৰ পৰিয়ালৰ কেইবাগৰাকীও সদস্যক। ঘটনা হল, আমাৰ সৰু এটা ভাই উমৰৰ কাছে জিগা সুদি আনিছিল 1.5 লাখ। তাৰপিছত টাকাটা কেছ টাকাটা ঘূৰাই দিছে এই 2 মাস 75,000। টাকাটা ব্যাক করে দিছে এই 2 মাস লাভের টাকা পাবো। 2 মাস লাগে টাকা পাবো, ওই টাকাটা ভাইটা দিতে পারতেছে না, না দেওয়ার কারণে এই পুরা হারাশাস্তি লাগা দিছে। ফাইনাল আমার ফাইনাল খেতে খোটা কাটছে, মারিলে ওমর, তারপর সাইপুর, কুসুনি, মনসের, আইনাল। ইফালে এই ঘটনাত আহত জহৰউদ্দিনক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।